আমি ব্যৱস্থা ল'বলৈ প্ৰদীপদত্তৰ বেডৰুমৰ পৰা ওলাব নোৱাৰিব, একদম স্পষ্ট কথা কৈ দিছোঁ। প্ৰদীপদত্তৰ য'তেই পাওঁ ত'তেই পিটা হ'ব, চব বঙালী সংগঠন নিষিদ্ধ কৰি দিব লাগে। অসমীয়া ভাষাৰ ওপৰত কোনোবাই ক'লা ৰং সানিব নহ'ব, চিধা পিতল দিয়া হ'ব। অসমৰ মাটিত থাকি ইয়াত বঙালী সংগঠনৰ কি প্ৰয়োজনীয়তা স্পষ্টীকৰণ দিছোঁ যে এইবিলাক গুণ্ডামী কোনোবা বঙালী সংগঠনত নচলিব। অসমত চব বঙালী সংগঠন নিষিদ্ধ কৰি দিব লাগে। অসমত আছে অসমৰ মাটি বায়ু পানীৰ লগত জড়িত, অসমৰ মাটিত থাকি ইয়াত বঙালী সংগঠনৰ কি প্ৰয়োজনীয়তা প্ৰথম কথাটো সেইটো স্পষ্ট কৰিব লাগে। প্ৰথমতে সেইটো কথা স্পষ্ট কৰিব লাগে। আৰু অসমীয়া ভাষাৰ ওপৰত কোনোবাই ক'লা ৰং সানিব নহ'ব, চিধা পিতল দিয়া হ'ব। আৰু যদি চৰকাৰে ব্যৱস্থা গ্ৰহণ নকৰে, আমি ব্যৱস্থা গ্ৰহণ কৰিম। আমি কেন্দ্ৰীয় সমিতিয়ে 48 ঘণ্টা বিল আছিল থানাৰ তৰফৰ পৰা চৰকাৰ সময় দিয়া হৈছে, এৰেষ্ট কৰি জেলত ভৰাই দিয়ক। এতিয়া কা নানোতেই ইমান অভদ্ৰামী বাঢ়িছে, কা অনাৰ পিছত আমাৰ কি অৱস্থা হ'ব? এইবোৰ ইয়াত অসমত চলিব দিয়া নহ'ব। আৰু এই যে বঙালী যিটো সংগঠন, ইয়াৰ নেতৃত্বত প্ৰদীপ দত্তৰৈ আছে বুলি শুনিছোঁ আমি। প্ৰদীপ দত্তৰৈ আগতেও কৈ থৈছে অসমীয়া মানুহক ঘৰত সোমাই পিটিম। তেতিয়া আমি লগে লগে কৈছিলোঁ প্ৰদীপ দত্তৰৈ য'তেই পাওঁ ত'তেই পিটা হ'ব। আৰু সেই সময়ৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে তেতিয়া আমাক জেলত ভৰাইছিলে। কিন্তু আমি এতিয়াও কৈছোঁ প্ৰদীপ দত্তৰৈ য'তেই পাম ত'তেই পিটিম। জাতিৰ লগত কম্প্ৰমাইজ কৰা নহ'ব, আপোচ কৰা নহ'ব। আমি দৃঢ় হৈ আছোঁ, আমি একদম দৃঢ় হৈ আছোঁ। জাতিৰ ক্ষেত্ৰত কোনোবাই আহি অসমীয়া ভাষাত ক'লা ৰং সানিব, অসমত এখন পশ্চিমবংগ পাইছে, এইবিলাক ইয়াত চলিব দিয়া নহ'ব। আৰু যাতে কোনো দুৰ্ভাগ্যজনক পৰিস্থিতি নহয় তাৰ বাবে চৰকাৰে ব্যৱস্থা লওক, নহ'লে কিন্তু আমি বহি নাথাকিম। আপোনালোকে জেলত ভৰাই কি কৰে কৰি থাকিব, কিন্তু আমি কিন্তু বহি নাথাকিম, আমি বহি নাথাকিম। ইতিমধ্যে এজাহাৰ দিয়া হৈছে, আপোনালোকে আইনগতভাৱে ব্যৱস্থা লওক। এজাহাৰ ইতিমধ্যে দিয়া হৈছে, আৰু এৰেষ্ট কৰক 48 ঘণ্টাৰ ভিতৰত এৰেষ্ট কৰক। যদি নকৰে আমি ব্যৱস্থা লওঁ, স্পষ্ট ব্যৱস্থা ল'লে অসমৰ ৰাইজে গম পায়, একদম অৱস্থা বেয়া কৰি দিম। কিন্তু আমি ব্যৱস্থা ল'ম, বিল আছিল থানা আগতেও যি ধৰণে ব্যৱস্থা লৈ আছে দেখিছে। আৰু আমি আমাৰ ষ্টাইলত যদি ব্যৱস্থা ল'বলৈ হয়, প্ৰদীপ দত্তৰ নিচিনা মানুহ ঘৰৰ পৰা আজিলৈকে ওলাব পৰা নাই, আৰু এইবাৰ যদি আমি ব্যৱস্থা ল'বলৈ প্ৰদীপ দত্তৰ বেডৰুমৰ পৰা ওলাব নোৱাৰিব, একদম স্পষ্ট কথা কৈ দিছোঁ।